আজি কাতি বিহু। রাজ্যের বিভিন্ন প্রান্তর লগতে বাক্সাতো দেখিবলে পোৱা গৈছে কাতি বিহুর ব্যাপক প্রস্তুতি। সমান্তরালভাবে রাতিপুৱাৰে পৰা বাক্সার বজাৰসমূহত কাতি বিহুৰ বাবে প্ৰয়োজনীয় সা সামগ্ৰী ক্ৰয় কৰাৰ বাবে গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে। এই দৃশ্য বাক্সার বৰমা সাপ্তাহিক বজাৰৰ। গ্ৰাহকসকলে পুৱাই বজাৰত কাতি বিহুৰ প্ৰয়োজনীয় সা সামগ্ৰী কল, কুঁহিয়াৰ, ৰবাব টেঙা, আপেল আদি ক্ৰয় কৰিছে। ইয়াৰ উপৰি গ্ৰাহকসকলে ঘৰৰ চোতালৰ তুলসীৰ তলত আৰু সেউজীয়া ধাননি পথাৰত আকাশবন্তি জ্বলোৱাৰ বাবে মাটিৰ চাকি ক্ৰয় কৰাও পৰিলক্ষিত হৈছে। উল্লেখ্য যে পূৰ্বতকৈ এইবাৰ বজাৰত কাতি বিহুৰ সা সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। সন্ধিয়া হলে প্ৰতিগৰাকী অসমীয়াই তথা চহা কৃষকসকলে সেউজীয়া ধাননিৰ মাজত আৰু চোতালৰ তুলসীৰ তলত আকাশবন্তি জ্বলাব, যাৰ বাবে বজাৰসমূহত ৰাতিপুৱাৰে পৰা গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে। বিহুত ভাল হব, বৰ্তমান ভালে চলি আছে, ইয়াৰ পিছত আৰু গ্ৰাহকবিলাক আহি আছে। গতিকে মই চাকি আনি সৰু চাকি, ডাঙৰ চাকি, মিডিয়াম চাকি, বিভিন্ন ধৰণৰ চাকি আমি আনিছোঁ আৰু ঘট আনিছোঁ, বিভিন্ন ধৰণৰ মানে ডিজাইন ডিজাইন বস্তুবিলাক আনিছোঁ আৰু। দাম সৰু চাকি 2 টকা পিচ আৰু ডিজাইনবিলাক বেছি, মিডিয়ামবিলাক 5 টকা, ডাঙৰবিলাক 10 টকা, 20 টকা, 50 টকালৈকে চাকি আছে। গ্ৰাহকৰ ভিৰ বৰ্তমান ভালে চলিছে, ইয়াৰ পিছত ভাল হ'ব। চাকি মই 10,000 আনিছোঁ। দাম আগতকৈ অলপ বাঢ়িছে, আমি য'ত কিনি আনো তাতেও বাঢ়িছে, গতিকে আমি এতিয়া কাষ্টমাৰৰ লগত আমি অলপ দামটো ল'ব লগা হৈছে। গ্ৰাহকৰতো অসুবিধা হ'ব, কাৰণ আমি দামত আনিলে গ্ৰাহকক অলপ দামত কিনিব লাগিব। প্লাষ্টিকৰ চাকিটো চাহিদাটো ভাল নহয়, বৰ্তমান সকলোৱে জানে মাটিৰ চাকিটো চাহিদাটো বেছি। গ্ৰাহক পাই আছো, দুৰ্গা পূজাটো ভাল হৈ গৈছে। প্লাষ্টিক